মই কৰি অহা কামে আজি ফল ধৰিছে। শিক্ষক শিক্ষয়িত্ৰীসকল, দুই তিনিটা কথা মই মনৰ ভাৱ প্ৰকাশ কৰিব খুজিছোঁ। গুণোৎসৱৰ সময়ত যেতিয়া মই বিদ্যালয়বিলাকত গৈছোঁ, প্ৰত্যেকখন বিদ্যালয়তে মই দেখা পাওঁ যে 5, 6, 7 গৰাকী খুব মেধা সম্পন্ন ল'ৰা ছোৱালী থাকে। দেখিলে গম পায় যে এওঁলোক যথেষ্ট মেধা সম্পন্ন। অকণমান এই ল'ৰা ছোৱালীকেইটাৰ আপোনালোকে বেছিকৈ অলপমান যত্ন লওক, কাৰণ আজি আমাৰ অসমত ITIবিলাক গোটেই ভাৰতত হৈছে, এইমছ হৈছে, মেডিকেল কলেজ হৈছে। অসমৰ ল'ৰা ছোৱালী আমি এই ছিটবিলাক পাবৰ কাৰণে সক্ষম হোৱা নাই, কাৰণ একাংশ লোকক বাদ দিলে সমাজৰ সকলো জিলা সকলো স্তৰলৈ আমি এই ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হোৱাৰ যিটো আগ্ৰহ, সেই আগ্ৰহটো আমি এতিয়াও বিয়পাব পৰা নাই। আপোনালোকৰ স্কুলত যেতিয়াই ভাল ল'ৰা ছোৱালী আপোনালোকৰ চকুত পৰে, তেওঁলোকৰ দেউতাক মাকক মাতি আনিব, আপোনালোকে কথা পাতিব যে মই কিমান পঢ়াব পাৰোঁ বেলেগ কথা, মই কিমান তোমাৰ ল'ৰা ছোৱালীক ন্যায় দিব পাৰোঁ বেলেগ কথা, কিন্তু তোমাৰ ল'ৰা ছোৱালীৰ মাজত মই এটা অদ্ভুত মেধা মই দেখা পাইছোঁ, মই এটা বেলেগতকৈ বেলেগ এই তোমাৰ ল'ৰা ছোৱালীজনক মই দেখা পাইছোঁ। তুমি জীৱনত অকণমান সময় হ'লেও তোমাৰ ল'ৰা ছোৱালীকেইটাৰ পঢ়া শুনাৰ বাবে খৰচ কৰা আৰম্ভ কৰা, হোমৱৰ্ক চোৱা, অকণমান যি ধৰণে সহায় কৰিব পাৰা সহায় কৰা, দেখিবা তোমাৰ ল'ৰা ছোৱালী এদিন নাম কৰিব। এই যে দেউতাক মাকৰ লগত অলপ দেৰি যে সংলাপ হ'ল, অলপ যে কথা বতৰা হ'ল, এই কথা বতৰাৰ ফলতে 10 বছৰ পিছত আপোনালোকে দেখা পাব সেই ছাত্ৰজনে গুৱাহাটীৰ IITত পঢ়ি আছে, সেই ছাত্ৰজনে ডিব্ৰুগড়ৰ মেডিকেল কলেজত পঢ়ি আছে, সেই ছাত্ৰজনে গৈ যোৰহাটত ইঞ্জিনিয়াৰিং কলেজ পঢ়ি আছে, সেই ল'ৰাজনে গৈ খড়গপুৰ ৰুৰ্কীত IITত গৈ নাম এডমিশ্যন লৈছে। পাৰ্চনেল যত্ন, গুণোৎসৱৰ সময়ত আমি বুজাব যত্ন কৰোঁ যে ষ্টুডেণ্টসকলৰ, বহুত আমাৰ ষ্টুডেণ্ট নাথাকে, 150, 200, 300 জন ষ্টুডেণ্ট থাকে, প্ৰত্যেক ক্লাছৰ যি 10-15 জন মেধা